Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটো অতি গুৰুত্বপূৰ্ণ ভিডিঅ হ'ব যদি আপুনি এজন চাকৰি প্ৰত্যাশী প্ৰাৰ্থী হয় মানে আপুনি যদি কোনো কম্পিটিটিভ এক্সামৰ কাৰণে বা প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাই আছে নিশ্চয় ভিডিঅটো প্ৰথমৰ পৰা হেকলৈ চাই যাব কাৰণ আপোনাৰ কাৰণে এইটো এটা গুৰুত্বপূৰ্ণ ভিডিঅ হ'ব যদি আপুনি টেট এক্সাম দিব বিচাৰিছে নাইবা অসমত হ'বলগীয়া বিভিন্ন কম্বাইন এক্সামিনেশ্যনৰ কাৰণে প্ৰস্তুতি চলাই আছে নিশ্চয় ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আপোনাৰ কামত আহিব আৰু এটি কথা যদি চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব কাষত থকা বেল আইকনটো অল অপশ্যনত ৰাখি দিব কাৰণ শিক্ষামূলক চাকৰি সম্বন্ধীয় আৰু বিভিন্ন বাবতৰিবিলাক এই চেনেলৰ জৰিয়তে আমি প্ৰভাইড কৰাৰ চেষ্টা কৰোঁ আহক মূল ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ আজিৰ আমাৰ মূল আলোচনাটো হ'ব নেশ্যনেল পাৰ্ক অসমত ইতিমধ্যে নতুনকৈ দুটা নেশ্যনেল পাৰ্ক মানে ডিক্লেয়াৰ হৈ গ'ল সেই দুটা নেশ্যনেল পাৰ্কৰ বিষয়ে আলোচনা কৰিম লগতে আৰু গুৰুত্বপূৰ্ণ কিছু আলোচনা কৰিম অসমত সৰ্বমুঠ যিখিনি নেশ্যনেল পাৰ্ক আছে প্ৰতিটো নেশ্যনেল পাৰ্কৰ ওপৰত লগতে অসমৰ গুৰুত্বপূৰ্ণ কিছুমান কথা অসমত বৰ্তমান কেইটা ৰাষ্ট্ৰীয় উদ্যান আছে এই কথা নিশ্চয় আপোনালোকে ইতিমধ্যে পাই আহিছিলে পাঁচখন নেশ্যনেল পাৰ্ক আছে অসমত অৰ্থাৎ ৰাষ্ট্ৰীয় উদ্যান কিন্তু নতুনকৈ দুটা সংযোজন হোৱাৰ লগে লগে অসমত সৰ্বমুঠ নেশ্যনেল পাৰ্কৰ সংখ্যা হৈছে ছেভেন অৰ্থাৎ সাতখন নেশ্যনেল পাৰ্ক বৰ্তমান অসমত আছে এই সাতখনৰ লগত মানে সাতখনৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে আমি নতুনকৈ যি দুটা আলোচনা কৰিম আজিৰ বিষয়ত ইয়াৰ আগতে আমি পূৰ্ৱৱৰ্তী যি পাঁচখন নেশ্যনেল পাৰ্ক আছে তাৰ বিষয়ে কিছু কথা আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰিম তাৰপিছত আমি শেষৰ দুটা নেশ্যনেল পাৰ্কৰ বিষয়ে আলোচনা কৰিম এইবাৰ কথা হ'ল ইয়াৰ আগত মই এই চেনেলৰ জৰিয়তে এটা ভিডিঅ' বনাইছিলোঁ যি ভিডিঅ'টোত আমি অসমৰ পাঁচখন নেশ্যনেল পাৰ্কৰ বিষয়ে আলোচনা কৰিছিলোঁ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে যদি চাব বিচাৰে নিশ্চয় তাৰ পৰা চাই ল'ব পাৰে আহক আমি আলোচনালৈ আগবাঢ়ি যাম সৰ্বপ্ৰথমে নম্বৰ ওৱানত আছে কাজিৰঙা নেশ্যনেল পাৰ্ক কাজিৰঙা নেশ্যনেল পাৰ্কটো হ'ল 1974 চনত এইটো নেশ্যনেল পাৰ্ক হিচাপে স্বীকৃতিপ্ৰাপ্ত হৈছে অৰ্থাৎ অসমত এই নেশ্যনেল পাৰ্কটো অৰ্থাৎ কাজিৰঙাটো 1905 চনত ভাৰত স্বাধীনতা পোৱাৰ আগতে ৱাইল্ড লাইফ চেংচুৰি হিচাপে মানে ৰিজাৰ্ভ ফৰেষ্ট হিচাপে স্বীকৃতি পাইছিলে মনত ৰাখিব কাজিৰঙা 1905 চনত ৱাইল্ড লাইফ চেংচুৱেৰী অভয়াৰণ্য হিচাপে মানে স্বীকৃতি পাইছিলে আৰু 1974 চনত এইটো ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা পায় দ্বিতীয় নম্বৰত আছে মানাহ নেশ্যনেল পাৰ্ক যিটো 1990 চনত স্বীকৃতি পায় এখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে এই দুটাৰ বিষয়ে এতিয়া এটা গুৰুত্বপূৰ্ণ কথা মনত ৰাখিব ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে স্বীকৃতি দিছে ইউনেস্কোই মনত ৰাখিব ইউনেস্কোই এই দুটা নেশ্যনেল পাৰ্ক অৰ্থাৎ কাজিৰঙা আৰু মানাহ এই দুটা নেশ্যনেল পাৰ্কক 1985 চনত ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে স্বীকৃতি প্ৰদান কৰিছে এইবাৰ আহিল আমাৰ তৃতীয়তে আহিল নামেৰি নেশ্যনেল পাৰ্ক এই নামেৰি নেশ্যনেল পাৰ্কটো 1998 চনত স্বীকৃতি পাইছে এটা ৰাষ্ট্ৰীয় উদ্যান হিচাপে চাৰি নম্বৰত আহিল ডিব্ৰু চৈখোৱা যিটো 1999 চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পাইছে পাঁচ নম্বৰত আহিল ওৰাং নেশ্যনেল পাৰ্ক যিটোক ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক বুলিও কোৱা হয় ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক মনত ৰাখিব ওৰাং ৰাষ্ট্ৰীয় উদ্যানটোক ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক হিচাপেও কোৱা হয় আৰু যিটো 1999 চনত স্বীকৃতি পাইছে এটা নেশ্যনেল পাৰ্ক হিচাপে আন এটা কথা মনত ৰাখিব যে ওৰাং নেশ্যনেল পাৰ্ক যিটো আছে ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক সেইটোক মিনি কাজিৰঙা বুলিও কোৱা হয় মিনি কাজিৰঙা মনত ৰাখিব মিনি কাজিৰঙা ইম্পৰ্টেণ্ট কুৱেশ্যন যে অসমৰ কোনটো ৰাষ্ট্ৰীয় উদ্যানক মিনি কাজিৰঙা বুলি কোৱা হয় তেনেহ'লে শুদ্ধ উত্তৰটো হ'ব ওৰাং নেশ্যনেল পাৰ্ক অৰ্থাৎ ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক এই পাঁচটা নেশ্যনেল পাৰ্কৰ উল্লেখযোগ্য অৰ্থাৎ বিখ্যাত কিহৰ বাবে কাজিৰঙা নেশ্যনেল পাৰ্ক যিটো হ'ল ৰাইনোৰ বাবে বিখ্যাত ওৱান হৰ্ণ ৰাইনো মনত ৰাখিব ওৱান হৰ্ণ ৰাইনো যাৰ বাবে বিখ্যাত মানাহ নেশ্যনেল পাৰ্ক যিটো আছে সেইটো হ'ল টাইগাৰৰ বাবে মানাহ নেশ্যনেল হ'ল
টাইগারৰ বাবে বিখ্যাত নামেৰি যিটো ন্যাশনাল পার্ক আছে এটো হল দেউহা মনত ৰাখিব দেউহা ইংৰাজীত কোৱা হয় হোৱাইট উইংস উড ডাক যিটো অসমৰ ৰাজ্যিক চৰাই অসমৰ ৰাজ্যিক চৰাইৰ নাম আপোনালোকক সোধা হলে নিশ্চয় আপোনালোকে উত্তৰটো দিব দেউহা আৰু এই দেউহা কত পোৱা যায় দেউহা পোৱা যায় নামেৰি ন্যাশনাল পার্ক ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকৰ পৰীক্ষাৰ বাবে দেউহা অৰ্থাৎ অসমৰ ৰাজ্যিক চৰাইটো কোনটো ন্যাশনাল পার্কত পোৱা যায় সেইটো হ'ল নামেৰি ন্যাশনাল পার্ক এবাৰ আহিল ডিব্ৰু চৈখোৱা এই ডিব্ৰু চৈখোৱা ন্যাশনাল পার্কটো হৰ্চ বনৰীয়া ঘোঁৰাৰ বাবে বিখ্যাত এইটো কথা মনত ৰাখিব হৰ্চখিনি এই যে হৰ্চ আছে এইটো বনৰীয়া হৰ্চ হৈছে হৰ্চ আচলতে বনৰীয়া নহয় হৰ্চ ঘৰচীয়া জন্তু হয় যিটো কেনেকৈ বনৰীয়া হিচাপে হৈ গ'ল এই ডিব্ৰু চৈখোৱা অভয়াৰণ্যত এইটো দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ইংৰাজসকলে ইয়াতে মানে প্ৰায় 500 হৰ্চ এৰি থৈ গৈছিল আৰু যি হৰ্চখিনিয়ে এই ডিব্ৰু চৈখোৱা বনাঞ্চলখিনিত নিজৰ বাসস্থান হিচাপে লৈছে আৰু বৰ্তমান কিছু সংখ্যক এই সম্পূৰ্ণখিনি নাই কিন্তু বৰ্তমানে তাৰে পৰা কিছু বংশবৃদ্ধি হৈছে আকৌ কিছু মৃত্যুবৰণ কৰিছে মানুহৰ দ্বাৰা কিছু ক্ষয়ক্ষতি হৈছে এনেকৈ কিছু পৰিমাণে বনৰীয়া ঘোঁৰা বৰ্তমানে পোৱা যায় এই ডিব্ৰু চৈখোৱা ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনাৰ কাৰণে যে যদি আপোনাক কুৱেশ্যন কৰা হয় যে বনৰীয়া ঘোঁৰা কোনটো অভয়াৰণ্য কোনটো নেশ্যনেল পাৰ্কত পোৱা যায় তেতিয়াহ'লে আপুনি উত্তৰ দিব ডিব্ৰু চৈখোৱা এবাৰ আহিল ওৰাং নেশ্যনেল পাৰ্ক এই ওৰাং নেশ্যনেল পাৰ্কটো হ'ল ইলিফেণ্টৰ বাবে বিখ্যাত ইলিফেণ্ট মনত ৰাখিব হাতীৰ বাবে বিখ্যাত হ'ল ওৰাং নেশ্যনেল পাৰ্ক তো এইখিনি আছিল আমাৰ যি পূৰ্বতে থকা পাঁচটা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আমি আলোচনা কৰিলোঁ থুলমূলকৈ এইবাৰ আমি নেক্সটত যিটো আহিব ৰাইমনা আৰু দিহিং পাটকাই এই দুটা নতুনকৈ হোৱা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আমি এতিয়া আলোচনা কৰিম এইবাৰ আমি ৰাইমনা নেশ্যনেল পাৰ্কৰ বিষয়ে আপোনালোকৰ মাজত কিছু কথা আলোচনা কৰিম অসমত ছয় নম্বৰ যিটো ৰাষ্ট্ৰীয় উদ্যান ছিক্স নম্বৰ এই ছয় নম্বৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নামেই হ'ল ৰাইমনা নেশ্যনেল পাৰ্ক ইয়াৰ আগতে আমি আলোচনা কৰিলোঁ পাঁচটা নেশ্যনেল পাৰ্কৰ কথা অসমত আছে সেই পাঁচ নম্বৰৰ পিছত নতুনকৈ ডিক্লেয়াৰ হ'লে ৰাইমনা নেশ্যনেল পাৰ্ক যিটো নাম্বাৰ ছিক্সত আছে আৰু ৰাইমনা নেশ্যনেল পাৰ্কটোৰ লোকেশ্যন হ'ল কোকৰাঝাৰ ডিষ্ট্ৰিক্ট বি টি আৰ অৰ্থাৎ বি টি আৰ এই বি টি আৰৰ অন্তৰ্গত কোকৰাঝাৰ জিলাত অৱস্থিত ৰাইমনা নেশ্যনেল পাৰ্ক যিটো অসমৰ নম্বৰ ছিক্স ছয় নম্বৰ নেশ্যনেল পাৰ্ক তো এইবাৰ কথা হ'ল যে এই নেশ্যনেল পাৰ্কটো কেনেকৈ ডিক্লেয়াৰ হ'ল ইয়াতে কোকৰাঝাৰ অৰ্থাৎ বি টি আৰত আছে চিৰাং ৰিপু ৰিজাৰ্ভ ফৰেষ্ট মনত ৰাখিব চিৰাং ৰিপু ৰিজাৰ্ভ ফৰেষ্ট এইটো এটা ৱাইল্ড লাইফ চেংচুৱাৰী আছিল বি টি আৰৰ অন্তৰ্গত বি টি আৰৰ চাৰিখন জিলা আছে অৰ্থাৎ বি টি আৰ যিটো আছে তাতে সৰ্বমুঠ চাৰিটা জিলা আছে কোকৰাঝাৰ ওদালগুৰি বাক্সা আৰু চিৰাং তেনেহ'লে এই চিৰাং ৰিপু ৰিজাৰ্ভ ফৰেষ্ট যিটো আছে ইয়াৰে নৰ্থ পাৰ্ট অৰ্থাৎ উত্তৰ অংশ নৰ্থ পাৰ্ট মনত ৰাখিব ৰিপু চিৰাঙৰ যিটো ৰিপু ৰিজাৰ্ভ ফৰেষ্ট আছে এই ৰিপু ৰিজাৰ্ভ ফৰেষ্টৰ নৰ্থ পাৰ্ট উত্তৰ অংশ যাৰ মাটিকালি হ'ল 422 স্কুৱাৰ কিলোমিটাৰ এই 422 স্কুৱাৰ কিলোমিটাৰ এৰিয়াক লৈ গঠন কৰা হৈছে ৰাইমনা নেশ্যনেল পাৰ্ক এই ৰাইমনা নেশ্যনেল পাৰ্কটো ডিক্লেয়াৰ কৰা হৈছে 5th June 2021 অৰ্থাৎ 2021 চনৰ 5 জুন তাৰিখে ৰাইমনা নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছে অৰ্থাৎ বিশ্ব পৰিৱেশ দিৱসৰ দিনা অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এইটো ডিক্লেয়াৰ কৰিছে 5 জুন 2021 চনত আৰু এই ৰাইমনা নেশ্যনেল পাৰ্কটো বিখ্যাত হ'ল গল্ডেন লেংগুৰ অৰ্থাৎ সোণালী বান্দৰ মনত ৰাখিব সোণালী বান্দৰ সোণালী বান্দৰৰ বাবে বিখ্যাত নেশ্যনেল পাৰ্কটোৰ নাম হ'ল ৰাইমনা নেশ্যনেল পাৰ্ক তো বন্ধুসকল ইয়াতে গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন আপোনালোকৰ অতি ইম্পৰ্টেণ্ট প্ৰশ্ন এটা পৰীক্ষাত আহিব পাৰে সোণালী বান্দৰৰ বাবে বিখ্যাত যদি ৰাষ্ট্ৰীয় উদ্যানৰ কথা কয় তেতিয়াহ'লে আপোনালোকে দিব ৰাইমনা নেশ্যনেল পাৰ্ক অৰ্থাৎ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান আৰু যদি কোৱা হয় যে কোনটো ৱাইল্ড লাইফ চেংচুৱাৰীত
Honali Bandor Puazai. Tetiaole Apnaloke di Bolagibo, Socrosilla. Monotrakibo, Socrosilla. তোমাদকল গুরুত্বপূর্ণ কথা ইয়াত মনত ৰাখিব যদি ন্যাশনাল পার্কৰ কথা কয় হোনালী বান্দৰ কত পোৱা যায় তেনেহলে হ'ব ৰাইমনা আৰু যদি ওয়াইল্ডলাইফ স্যাংচুৱাৰীৰ কথা বন্যপ্ৰাণী অভয়াৰণ্যৰ কথা কোৱা হয় তেতিয়া হ'লব চক্ৰহিলা অভয়াৰণ্য মনত ৰাখিব গুরুত্বপূর্ণ কথা এবাৰ আহিলা আমি এই ৰাইমনাৰ যে সারিহিমা আছে সারিহিমাৰ কথা আলোচনা কৰিম ৰাইমনাটো আসলতে একেবাৰে আমাৰ অসমৰ পশ্চিম ফালে অৱস্থিত অসমৰ পশ্চিম ফালে অৱস্থিত জিটৰ সারিহিমা উত্তৰ ফালে আছে ভূটান ৰাইমনা ন্যাশনাল পার্কৰ নৰ্থত আছে ভূটান আৰু পশ্চিম ফালে আছে পশ্চিমবংগ আৰু পূব ফালে আছে হল আমাৰ মানাহ ন্যাশনাল পার্ক আৰু দক্ষিণ ফালে আছে এটা নদী যেটোৰ নাম হল পেকুৱা ৰিভাৰ এখিনি আছিল আমাৰ ৰাইমনা ন্যাশনাল পার্কৰ সারিহিমা তো বন্ধুসকল ৰাইমনা ন্যাশনাল পার্কৰ বিষয়ে আমি যিখিনি কথা আজি আলোচনা কৰিলোঁ ইয়াৰ মাজত কিবা যদি বাদ পৰি যায় আপোনালোকে নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব নেক্সট আমি নম্বৰ 7 সাত নম্বৰ যিটো ৰাষ্ট্ৰীয় উদ্যান আছে অসমত নতুনকৈ ডিক্লেয়াৰ হোৱা সেই সাত নম্বৰ নেশ্যনেল পাৰ্কৰ বিষয়ে এতিয়া আপোনালোকৰ মাজলৈ কিছু কথা তুলি ধৰাৰ চেষ্টা কৰিম দিহিং পাটকাই এই দিহিং পাটকাই নামৰ যিটো নেশ্যনেল পাৰ্ক এইটো হ'ল অসমৰ 7th নম্বৰ নেশ্যনেল পাৰ্ক অসমত বৰ্তমান সাতখন নেশ্যনেল পাৰ্ক আছে তাৰে ভিতৰত নম্বৰ 5 আমি পাইছিলোঁ যিখিনি আগতে আলোচনা কৰিছিলোঁ নম্বৰ 6ত আহিছিল আমাৰ যিটো ৰাইমনা আৰু নম্বৰ 7ত আহিল দিহিং পাটকাই এই দিহিং পাটকাই নেশ্যনেল পাৰ্কটো ঘোষণা কৰা হৈছে 9th June 2021 অৰ্থাৎ জুন মাহৰ 21 তাৰিখ 9 তাৰিখে এই দিহিং পাটকাইটো ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে তো বন্ধুসকল এইবাৰ আমি এই দিহিং পাটকাই এই নামটো কেনেকৈ আহিল এই বিষয়ে কিছু কথা ক'ম অসমত দিহিং নামৰ এটা নদী আছে যি দিহিং নৈৰ ওচৰতেই আকৌ কি আছিলে আমাৰ অসমত আহোমসকলে যিটো গিৰিপথেৰে আহিছিল পাটকাই গিৰিপথ সেই পাটকাই গিৰিপথ আৰু দিহিং নদী এই দুটাৰ মাজৰ অঞ্চল হোৱা বাবে এই অঞ্চলখিনিক কোৱা হয় দিহিং পাটকাই আৰু এই এৰিয়াটোক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে 9 June 2021 আৰু এইটো ৱাইল্ডলাইফ চেংচুৱাৰী হিচাপে মানে অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছিল 13 June 2004 মনত ৰাখিব 2004 চনৰ 13 জুন তাৰিখে দিহিং পাটকাইক এক এটা অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছিল আৰু ইদানিং এইটোক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হ'ল ইয়াৰ লোকেশ্যন হ'ল তিনিচুকীয়া আৰু ডিব্ৰুগড় দুটা ডিষ্ট্ৰিক্টৰ মাজত আছে যাৰ বাবে দুয়োটা ডিষ্ট্ৰিক্টতে ইয়াৰ লোকেশ্যন ধৰা হ'ব তিনিচুকীয়া আৰু ডিব্ৰুগড় ইয়াৰ মাটিকালি হ'ব 234.26 square kilometers 234.26 square kilometers মাটিকালিৰ এৰিয়া এইটো এটা ৰেইন ফৰেষ্ট অৰ্থাৎ বৰ্ষাৰণ্য ৰেইন ফৰেষ্ট মনত ৰাখিব এইটো এটা বৰ্ষাৰণ্য আৰু যিটো কোৱা হয় এমাজন অৱ দ্য ইষ্ট মনত ৰাখিব গুৰুত্বপূৰ্ণ প্ৰশ্ন এটা যে এমাজন অৱ দ্য ইষ্ট বুলি কোনটো নেশ্যনেল পাৰ্কক কোৱা হয় তেনেহ'লে উত্তৰত লিখিব দিহিং পাটকাই নেশ্যনেল পাৰ্ক নেশ্যনেল দিহিং পাটকাই নেশ্যনেল পাৰ্কক কোৱা হয় এমাজন অৱ দ্য ইষ্ট মনত ৰাখিব আৰু এই দিহিং পাটকাই নামৰ যিটো ৰাষ্ট্ৰীয় উদ্যান সেইটো ফেমাছ হ'ল ইলিফেণ্টৰ বাবে মানে হাতীৰ বাবে বিখ্যাত এটা নেশ্যনেল পাৰ্ক ইয়াৰ উপৰিও ইয়াত বনৰীয়া প্ৰজাতি পোৱা যায় উদ্ভিদ তথা প্ৰাণী বিভিন্ন প্ৰজাতিৰ পোৱা যায় তাৰে মাজত গুৰুত্বপূৰ্ণ এটা প্ৰজাতি হ'ল ইয়াত বাটাৰফ্লাই মানে পখিলা প্ৰায় 310টা প্ৰজাতিৰ বিভিন্ন পখিলা এই নেশ্যনেল পাৰ্কত পোৱা যায় তো বন্ধুসকল আমি অসমত বৰ্তমানলৈকে 7টা নেশ্যনেল পাৰ্ক পালোঁ এই 7 নম্বৰ নেশ্যনেল পাৰ্কৰ ক্ষেত্ৰত যদি আমি এইবাৰ ক'ব বিচাৰোঁ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত অসমৰ স্থান কিমান পৰ্যায়ত আছে নেশ্যনেল পাৰ্কৰ ক্ষেত্ৰত এইবাৰ কথা হ'ল নাম্বাৰ 1ত আছে মধ্যপ্ৰদেশ নাম্বাৰ 1 মানে ফাৰ্ষ্ট পজিশ্যনত আছে মধ্যপ্ৰদেশ ছেকেণ্ড পজিশ্যনত আছে আন্দামান নিকোবৰ আইলেণ্ড যিটো আছে দ্বীপপুঞ্জ মনত ৰাখিব ফাৰ্ষ্ট পজিশ্যনত আছে মধ্যপ্ৰদেশ ছেকেণ্ড পজিশ্যনত আছে আন্দামান নিকোবৰ দ্বীপপুঞ্জ আৰু থাৰ্ড পজিশ্যনত আহিল আছাম
মনত রাখিব আসাম থার্ড পজিশনত আছে এইবার এটা কথা মনত রাখিব গুরুত্বপূর্ণ কথা যে যদি ইয়াতে সব মধ্যপ্রদেশ এটা হল স্টেট মধ্যপ্রদেশ হল স্টেট আর আন্দামান নিকোবর হল ইউনিয়ন টেরিটরিজ আন্দামান নিকোবরটো কি ইউনিয়ন টেরিটরিজ অর্থাৎ কেন্দ্রীয় শাসিত অঞ্চল এইবার কথা হল যদি প্রশ্ন করা হয় আপনার যে ভারতবর্ষর ভিতর কোনখন রাজ্য বা অসম রাজ্যখন রাষ্ট্রীয় উদ্যানের হিসাবত কিমান নম্বর পজিশনত আছে তেন রাজ্যর কথা সুদিলে সেকেন্ড পজিশন হব রাজ্যর কথা কলে সেকেন্ড কারণ মধ্যপ্রদেশ নাম্বার ওয়ান স্টেট আর দ্বিতীয় পর্যায়ে থাকিব আহিব অসম আর যদি কেন্দ্রীয় শাসিত অঞ্চলের কথা কোয়া হয় তেতিয়াহলে দ্বিতীয় পর্যায়ত আহিব আন্দামান নিকোবর দ্বীপপুঞ্জ যেটো আছে তো বন্ধু সকল নিশ্চয় ক্লিয়ারলি কথাটো বুঝি পালে তার মানে আমার ভারতবর্ষত তিনি নম্বর পজিশনত আছে অসমৰ স্থান রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চলের হিসাবত মধ্যপ্রদেশের নাম্বার ওয়ান দ্বিতীয় আন্দামান নিকোবর দ্বীপপুঞ্জ আর তৃতীয় হল অসম এইবার কথা হল যদি রাজ্যর ক্ষেত্র ধরা হয় তেতিয়াহলে মধ্যপ্রদেশ হল নাম্বার ওয়ান আর দ্বিতীয় নম্বরত আছে অসম আর যদি কেন্দ্রীয় শাসিত অঞ্চল হিসাবে একেলগে ধরা হয় তেতিয়াহলে নাম্বার থ্রি তো বন্ধু সকল আজির ভিডিওটা আমি আপনার মাজলৈ ন্যাশনাল পার্কর বিষয়ে গুরুত্বপূর্ণ কিছু কথা তুলি ধরার চেষ্টা করলো ভাল পালে নিশ্চয় এটি লাইক করে দিব যিমান পারে বন্ধু বান্ধবী সকলের শেয়ার করে দিব আপনার মতামত কমেন্ট সেকশনত কমেন্ট করে জানাবলে নাপাহরিব শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটো প্লাসর জড়িত হয়ে থাকক ধন্যবাদ জয় হিন্দ।